ডকাইতৰ টার্গেটত এইবাৰ ৰিক্সা চালক। গুৱাহাটীত ৰাজপথত আগুচি ধৰি 10,000 টকা লুটি নিলে ৰিক্সা চালকৰ। মহানগৰীত চাঞ্চল্যকৰ ঘটনা। হাৰি নগল সাধাৰণ ৰিক্সা চালকো। জোৰত তিনিআলিত পাণ দোকানীক লুট কৰাৰ পিছত এইবাৰ লুট কৰিলে ৰিক্সা চালকক। মহানগৰীৰ বশিষ্ঠৰ কুণ্ডিল নগৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ দিন ডকাইতি। এগৰাকী ৰিক্সা চালকৰ পৰা দাবী ধমকি মাৰধৰ কৰি লুটি নিয়ে 10,000 টকা। ৰিক্সা চালক জিতেন মহন্তই জানিবলৈ দিয়া মতে তেওঁক মাৰপিট কৰি ধন লুট কৰে চাৰিজনীয়া দুৰ্বৃত্তৰ দলে। গুৰুত্বপূৰ্ণ যে মহন্তৰ ৰিক্সাত উঠা যাত্ৰীক নমাই চাৰি যুৱকে মাৰপিট কৰে আৰু লুটি লৈ যায় 10,000 টকা। বশিষ্ঠ থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী জিতেনে। মহানগৰীত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। এইবাৰ ডকাইতৰ টাৰ্গেট হৈছে ৰিক্সা চালক। গুৱাহাটীৰ ৰাজপথত ৰিক্সা চালকক আকুচি ধৰি লুটি নিলে 10,000 টকা। মহানগৰীৰ বশিষ্ঠৰ কুণ্ডিল নগৰত এই চাঞ্চল্যকৰ দিন ডকাইতিৰ ঘটনা সংঘটিত হৈছে। এগৰাকী ৰিক্সা চালকৰ পৰা দাবী ধমকি মাৰধৰ কৰি লুটি নিছে 10,000 টকা। ৰিক্সা চালক জিতেন মহন্তই জানিবলৈ দিয়া মতে চাৰিজনীয়া এটি দুৰ্বৃত্তৰ দলে তেওঁক মাৰপিট কৰি ধন লুট কৰি নিয়ে। মহন্তৰ ৰিক্সাত উঠা যাত্ৰীক নমাই চাৰি যুৱকে মাৰপিট কৰে আৰু তাৰ পিছতেই লুটি লৈ যায় 10,000 টকা। ইতিমধ্যে বশিষ্ঠ থানাত ভুক্তভোগী জিতেনে এজাহাৰ দাখিল কৰিছে।